নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক নিয়োগ আসাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আমি এই চেনেলটোত অসমৰ সকলোবিলাক নিয়োগ আৰু শিক্ষা সম্পৰ্কীয় সকলোবিলাক খবৰ আগলৈ আপোনালোকলৈ আগবঢ়াই যাম। সকলোবিলাক খবৰ আগলৈ এনেদৰেই পাই থাকিবলৈ নিয়োগ আসাম চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে বেল আইকনটো টিপি দিয়ক। বলক আজিৰ নিয়োগ বাতৰিটো চাই লওঁ। চাওক, আজিৰ নিয়োগ বাতৰিটো আহিছে ডাইৰেক্টৰেট অফ টেকনিকেল এডুকেশ্যন আসামৰ ফালৰ পৰা। বলক আমি ইয়াৰ পদ আৰু অন্যান্যবিলাক বিতংভাৱে চাই লওঁ। চাওক, ইয়াত মুঠ পদৰ সংখ্যা হৈছে 50টা। চাওক, ইয়াত প্ৰথম পদটিৰ নাম হৈছে জুনিয়ৰ এছিষ্টেণ্ট আৰু ইয়াত মুঠ পদৰ সংখ্যা হৈছে 15টা। আৰু ইয়াত শিক্ষাগত অৰ্হতাবিলাক এনেধৰণৰ বিচাৰিছে, কেণ্ডিডেটজন স্নাতক হ'ব লাগিব আৰু লগতে কেণ্ডিডেটজনে কম্পিউটাৰ স্কিল থাকিব লাগিব আৰু তেওঁ কম্পিউটাৰ ডাটাবিলাক হেণ্ডলিং কৰিব পাৰিব লাগিব। আৰু চাওক, দৰমহা এই পদটিৰ কাৰণে দৰমহা হৈছে 14,000 টকাৰ পৰা 60,500 টকালৈকে আৰু লগতে গ্ৰেড পে আছে 6,200 টকা। আৰু ইয়াত দ্বিতীয় পদটিৰ নাম হৈছে জুনিয়ৰ ইনষ্ট্ৰাক্টৰ আৰু ইয়াত মুঠ পদৰ সংখ্যা হৈছে 25টা। আৰু ইয়াত মিনিমাম শিক্ষাগত অৰ্হতাবিলাক এনেধৰণৰ বিচাৰিছে, কেণ্ডিডেটজন ACSLC পাছ হ'ব লাগিব আৰু লগতে কেণ্ডিডেটজনৰ ITI চাৰ্টিফিকেট থাকিব লাগিব নিৰ্দিষ্ট ট্ৰেডত আৰু লগতে 5 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। আৰু চাওক, এক্সপিৰিয়েঞ্চ গভ ৰিকগনাইজ অৰ্গেনাইজেশ্যনৰ পৰা থাকিব লাগিব। আৰু চাওক, দৰমহা এই পদটিৰ কাৰণে দৰমহা হৈছে পে'মেণ্টটো 14,000 টকাৰ পৰা 60,500 টকালৈকে আৰু লগতে গ্ৰেড পে আছে 6,800 টকা। আৰু চাওক, তৃতীয় পদটিৰ নাম হৈছে চাইণ্টিফিক এছিষ্টেণ্ট ফিজিক্স। আৰু চাওক, ইয়াত মুঠ পদৰ সংখ্যা হৈছে 5টা আৰু ইয়াত মিনিমাম শিক্ষাগত অৰ্হতাবিলাক এনেধৰণৰ বিচাৰিছে, কেণ্ডিডেটজন স্নাতক ডিগ্ৰী থাকিব লাগিব ছায়েন্সত আৰু লগতে ফিজিক্স কেমেষ্ট্ৰি আৰু মেথমেটিক্স ছাবজেক্টকেইটা থাকিব লাগিব। আৰু চাওক, প্ৰিফাৰেঞ্চ সেইসকল কেণ্ডিডেটক দিয়া হ'ব যাৰ মেজৰ ফিজিক্স থাকিব আছিল ডিগ্ৰী লেভেলত। আৰু চাওক, দৰমহা এই পদটিৰ কাৰণে দৰমহা হৈছে পে'মেণ্টটো 14,000 টকাৰ পৰা 60,500 টকালৈকে আৰু লগতে গ্ৰেড পে আছে 7,400 টকা। আৰু চাওক, চতুৰ্থ পদটিৰ নাম হৈছে চাইণ্টিফিক এছিষ্টেণ্ট কেমেষ্ট্ৰি। আৰু চাওক, আৰু ইয়াত মুঠ পদৰ সংখ্যা হৈছে 5টা আৰু ইয়াত মিনিমাম শিক্ষাগত অৰ্হতাবিলাক এনেধৰণৰ বিচাৰিছে, কেণ্ডিডেটজনৰ ছায়েন্স ডিগ্ৰী থাকিব লাগিব, স্নাতক হ'ব লাগিব কেণ্ডিডেটজন ছায়েন্সত আৰু লগতে ফিজিক্স কেমেষ্ট্ৰি আৰু মেথমেটিক্স থাকিব লাগিব এই ছাবজেক্টকেইটা। আৰু চাওক, সেইসকল কেণ্ডিডেটক প্ৰিফাৰেঞ্চ দিয়া হ'ব যাৰ মেজৰ আছিল ডিগ্ৰী লেভেলত কেমেষ্ট্ৰি। আৰু চাওক, দৰমহা এই পদটিৰ দৰমহা হৈছে পে'মেণ্টটো 14,000 টকাৰ পৰা 60,500 টকালৈকে আৰু লগতে গ্ৰেড পে আছে 7,400 টকা। আৰু চাওক, আৱশ্যকীয় নোটসমূহ হৈছে এনেধৰণৰ, বয়স এই পদকেইটাৰ কাৰণে বয়স বিচাৰিছে 18 বছৰ বয়সৰ পৰা 38 বছৰ বয়সলৈকে যোগ্য প্ৰাৰ্থীসকলে আবেদন কৰিব পাৰিব। আৰু চাওক, বয়সৰ ৰেহাই ক্ষেত্ৰত ST SC ST HS OBC EWS কেণ্ডিডেটৰ কাৰণে চৰকাৰৰ নিয়মতে বয়সৰ ৰেহাই দিয়া হৈছে। আৰু চাওক, সময়সূচীবিলাক আপোনালোকে অফিচিয়েল ৱেবছাইট www.dte.assam.gov.in পাই যাব। আৰু চাওক, আপুনি আপোনালোকে যিহেতু অনলাইন যোগে আবেদন কৰিব লাগিব, অনলাইন যোগে আবেদন কৰোঁতে আপুনি আপলোড কৰিবলগীয়া ডকুমেণ্টখিনি হৈছে এনেধৰণৰ, পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট হিচাপে আপুনি ভোটাৰ আই ডি বা PRC আপলোড কৰিব লাগিব আৰু আপুনি পৰীক্ষাৰ কোৱালিফাইং এক্সামিনেশ্যনৰ ডকুমেণ্ট আপলোড কৰিব লাগিব আৰু এ চাৰ্টিফিকেট আপলোড কৰিব লাগিব, কাষ্ট চাৰ্টিফিকেট এনেধৰণৰ আপুনি আপলোড কৰিব লাগিব আৰু লগতে আপুনি পাছপোৰ্ট চাইজৰ শেহতীয়া ফটোগ্ৰাফ আপলোড কৰিব লাগিব আৰু লগতে আপুনি আপোনাৰ স্বাক্ষৰ আপলোড কৰিব লাগিব অনলাইন আবেদনৰ সময়ত। আৰু চাওক, যিসকল কেণ্ডিডেট অলৰেডি এই গভৰ্মেণ্ট ছাৰ্ভিচত আছে তেওঁলোকো যদি এই পদকেইটাৰ কাৰণে আগ্ৰহী আৰু যোগ্য হয় তেওঁলোকো নিৰ্দিষ্ট প্ৰক্ৰিয়াৰ জৰিয়তে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব। আৰু চাওক, বাছনি প্ৰক্ৰিয়া এই পদকেইটাৰ কাৰণে বাছনি প্ৰক্ৰিয়া হৈছে এনেধৰণৰ, কেণ্ডিডেটসকল ৰিটেন টেষ্টত অৱতীৰ্ণ হ'ব লাগিব আৰু ৰিটেন টেষ্টৰ সময়সূচী লোকেল নিউজ পেপাৰত প্ৰকাশ হ'ব। আৰু চাওক, ৰিটেন টেষ্ট আৰু কম্পিউটাৰ প্ৰেক্টিকেল টেষ্টত অৱতীৰ্ণ হ'ব লাগিব। আৰু চাওক, আপোনালোকে আবেদন কেনেকৈ কৰিব, আবেদন যিহেতু অনলাইন যোগে আবেদন কৰিব লাগিব, অনলাইন যোগে আবেদন কৰোঁতে অনলাইন আবেদনৰ ৱেবছাইট হৈছে www.dte.assam.gov.in। আৰু চাওক, অনলাইন আবেদন লোৱা হ'ব 29/2/2020 তাৰিখৰ পৰা আৰু চাওক, অনলাইন আবেদনৰ অন্তিম দিন হৈছে 20/3/2020। আৰু চাওক, এইটো হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট, এই অফিচিয়েল এডভাৰ্টাইজমেণ্টটি আৰু এই গোটেই পোষ্টটি আপুনি আমাৰ অফিচিয়েল ৱেবছাইট www.newgasam.in লিখিত আকাৰে আছে, আপুনি আমাৰ অফিচিয়েল ৱেবছাইটলৈ আহিও এই গোটেই পোষ্টটি এবাৰ চেক কৰি চাব পাৰে। তেনেহ'লে বন্ধু বান্ধৱীসকল, যদি আপুনি এই পদকেইটাৰ কাৰণে আগ্ৰহী আৰু যোগ্য হয় তেনেহ'লে আপুনি আবেদন কৰিব পাৰে।
তেনেহলে বন্ধু বান্ধৱীসকল, আজিলৈ বিদায় মাগিছোঁ। সকলোবিলাক নিয়োগ আৰু শিক্ষা সম্পৰ্কীয় সকলোবিলাক খবৰ আগলৈ এনেদৰে আমি আগবঢ়াই যাম। সকলোবিলাক খবৰ আগলৈ এনেদৰেই পাই থাকিবলৈ নিয়োগ আসাম চেনেলটি ছাবস্ক্রাইব কৰি দিয়ক আৰু লগতে বেল আইকনটি টিপি দিয়ক আৰু লগতে ভিডিঅ'টি লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটি ছাবস্ক্রাইব কৰি দিয়ক। ধন্যবাদ। জয় অসম।